हेलो एवरीवन, अस्सलाम वालेकुम, नमस्कार सकलके मोर चेनेलर नतुन एटा भिडिओ लै स्वागतम जनाइछो। तो एटा जाबोले लैछो बेटा गानि बोले आरो एखेते एटा जुम्मा जाबो हेकाने ना जाय आरो बेटार आजि पा एग्जाम आरम्भ होल। आजि ड्रइंग आरो हेन्डराइटिंग आसे। तो एटा 12टा बजे छुटी हबो, মই আনিবলৈ যাওঁ। আৰু ইমান গৰম, গৰমত অৱস্থা নাই মানে। তো এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ, সম্পূৰ্ণকৈ চাব। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। তো প্ৰথমতে বেটাক লৈ আহোঁ, তাৰপিছত ভিডিঅ'টো কণ্টিনিউ কৰিম, আপোনালোকে সম্পূৰ্ণকৈ চাই থাকক। আজি এখেতে ঘৰত আছে বাবে অকণমান ভিডিঅ' কৰি দিলে, কাৰণ মই কেমেৰাটো ইফালে ইফালে লৈ ফুৰা দেখি অকণমান হেল্প কৰি দিলে। যি কি নহওক, স্কুল গৈ মেলি আহিলোঁ আৰু ইমান গৰম, গৰমত মানে একেবাৰে কি খালে মানে শান্তি পাম এনেকুৱা যেন লাগিছে। আৰু বেটা আইচক্ৰীম কিনিছিলে, লগতে ক'লোঁ ময়ো এটা লৈ লওঁ, কাৰণ ঘৰত গৈ অলপ মানে খাই বৈ অকণমান সময় মানে ৰেষ্ট কৰিম আৰু ফেনৰ তলত। এয়া আহিলোঁ, ঘৰ আহি ফেনৰ তলতে খাই আছোঁ আৰু এয়া কোৱালিটি ৱৰ্ল্ডছ আইচক্ৰীম লৈছিলোঁ। তাৰপিছত আহিলোঁ পাকঘৰত। মাইকী মানুহৰতো আৰু ডিউটিয়ে, যি কৰি মেলি হওক নহওক পাকঘৰৰ ডিউটিটো পূৰা কৰিবই লাগিব। তো আহি পেলাই দেখিছোঁ এখেতে ঔটেঙা আনি থৈছে, আৰু ঔটেঙা এইকেইদিন মানে গৰমত খাবলৈ ভালেই লাগে। আৰু এনেকুৱা মানে গৰমত যেতিয়া ঔটেঙা খাবলৈ পাওঁ, তো মইতো বহুতেই ভাল পাওঁ। সেই ভাবিলোঁ আজি কিবা এটা বনাম আৰু টেঙাকৈ। আৰু এইফালে মাছ, সৰু সৰু মাছ লৈছিলোঁ, মায়ে কাটি মেলি এয়া বাছি গুচি থৈছে। আৰু আমাৰ ঘৰত এনেকৈ মাছ ল'লে মায়ে বেছিভাগ বাছি দিয়ে। আৰু এইফালে ঔটেঙাখিনি মই বঠিৰে কাটি ল'লোঁ, কাৰণ কি হয় মানে কটাৰীৰে নোৱাৰোৱে কাটিবলৈ, সেয়েহে বঠিখনতে কাটি ল'লোঁ বঠিদাখনেৰে। আৰু ভিতৰৰ এইখিনি গুটিখিনি মানে কিবা অলপ বেয়া নিচিনা হৈ গৈছিলে, বাছি মেলি হৈ গ'ল। তাৰপিছত এয়া মুগ মচুৰ দাইল ধুই লৈছোঁ, তাৰপিছত এয়া বাছি মেলি যিখিনি থাকিলে সেইখিনি ইয়াত দি দিলোঁ। চাগে ঔটেঙাটো পুৰণা আছিলে নেকি, সেয়েহে বেছিকৈ নোলালে। তাৰপিছতে হালধি, নিমখ, জলকীয়া আৰু অকণমান তেল দি দিছোঁ। তেল দি দিলে চেটিকি মানে কুকাৰ আৰু ঢাকনিৰ পৰা ওলাই নাহে বাবে। তাৰপিছত এতিয়া ঢাকনিটো লগাই মানে 4-5টামান চিটি মাৰিব দিম, তাৰপিছতে হৈ যাব আৰু। আৰু এইফালে মাছখিনি বনাবৰ কাৰণে মই পিঁয়াজ, জলকীয়া, নহৰু অকণমান মিক্সিত পেষ্ট কৰি লৈছোঁ। তাৰ আগতে বেটাৰ কাৰণে অকণমান ফ্ৰাই কৰি ল'লোঁ, যিহেতু বেটাই মানে এনেকৈ মাছটো কেঁচাকৈ বনালে নাখায় আৰু মই আকৌ কেঁচাকৈ মাছটো খাই বৰ ভাল পাওঁ, সেয়েহে তাৰ কাৰণে অকণমান এনেকৈ ফ্ৰাই কৰি উলিয়াই ল'লোঁ। তাৰপিছতে সেই একেখিনি তেলতে অকণমান মেথি গুটি দি দিছোঁ। মেথি সেনেকৈ মাছত দি আপোনালোকে খাই নাই বাৰু, সেনেকৈ খালে কিন্তু মাছৰ সোৱাদটো মানে মই বহুত ভাল পাওঁ, সেয়েহে অকণমান মেথি গুটি দিলোঁ। তাৰপিছতে এয়া পেষ্ট কৰি লোৱা পিঁয়াজ, নহৰু আৰু জলকীয়াখিনি দি দিছোঁ। এইখিনিৰ পৰা একদম ধুনীয়াকৈ তেল বিৰিঙা হোৱালৈকে ভাজি ল'লোঁ। তাৰপিছতে হালধি, ৰেড চিলি পাউডাৰ, অকণমান নিমখ প্ৰয়োজন মতে আৰু, তাৰপিছত দি আৰু অকণমান সময় ভাজি ল'লোঁ, মানে দেখোঁতে গম পায়ে আৰু মছলাখিনি হৈছেনে নাই। মছলাখিনিৰ ওপৰতে কথা, মছলা যেনেকৈ ভালদৰে ভাজিব সিমানেই ধুনীয়া হয় আৰু, কেঁচা কেঁচা স্মেলটো থাকিব নালাগে। তাৰপিছত এটা বিলাহী দিলোঁ, বিলাহীখিনি দি অকণমান ঢাকনি লগাই দিছোঁ যাতে অলপ সিজি যায় আৰু। তাৰপিছত বিলাহীখিনি সিজি গ'ল আৰু এতিয়া মই ভালদৰে চামুচেৰে ঘঁহি ঘঁহি এনেকৈ মানে ভাঙি দিলোঁ। আৰু এতিয়া গৰম পানী দিছোঁ, যিমানখিনি লাগে আৰু তাতকৈ অকণমান বেছি দিছোঁ, অলপ সময় উতলিবলৈ দিম, সেয়েহে অকণমান বেছিকৈ দিছোঁ। আৰু এয়া মাছখিনি কেঁচা মাছ হয়, এনেকৈ দিলোঁ। এনেকৈ দিলে অকণমানো নুগুন্ধাই, বহুতেই ভাবে গোন্ধাব চাগে, মছলাখিনি ভালদৰে ভাজিলে কেতিয়াও নুগুন্ধায় আৰু এনেকৈ খাই কিন্তু বহুত ভাল লাগে। তো এতিয়া মই গেছৰ ফ্লেমটো মিডিয়ামটো ল' ৰাখি হ'বলৈ ৰাখি দিলোঁ। আৰু এইফালে দাইলখিনি হৈ গ'ল, ভাবিলোঁ মানে বাগাৰ দি লওঁ, সেয়েহে পাঁচফোৰণ অকণমান আৰু নহৰু আৰু শুকান জলকীয়া দিছোঁ। আৰু এইখিনি ফুটি অহাৰ পিছতে মই সেই এটাতে কুকাৰটো উঠাই দিলোঁ আৰু পুৰণ মানে তেল বাগাৰ দি দিলোঁ। তাৰপিছতে অকণমান গৰম পানী দি দিছোঁ, বেছি ডাঠ হৈ গৈছিলে। তাৰপিছত উতলি হৈ গ'ল আৰু দাইলখিনি ছেপাৰেট কৰি লৈছোঁ, এখন কেৰাহীয়ে ক'ব পাৰি আৰু, এখনত নবনাওঁ, অকল এনেই ছাৰ্ভ কৰিবলৈ হয় আৰু। তাৰপিছতে সেইফালে মাছখিনি হৈ গ'ল, মাছখিনি এবাৰো লৰোৱা নাই দেই, নহ'লে ভাঙিয়ে থাকিব। তাৰপিছত অকণমান তিতাকেৰেলা ভাজি বনাব লৈছোঁ, তিতাকেৰেলাখিনিত অকণমান নিমখ দি দিছোঁ। নিমখ দি এনেকৈ হাতেৰে ভালদৰে ঘঁহি ঘঁহি মানে যিমান তিতা পানী আছে উলিয়াই ল'ম, কাৰণ অকণমান তিতা লাগিলে ময়ে খাই ভাল নাপাওঁ, মানে বাকী আমাৰ এখেতেও বেয়া পায় বাৰু, আৰু বেটাইতো একেবাৰে নাখায় তিতা লাগিলে, সেয়েহে যিমান পাৰোঁ ভালদৰে খচি ল'লোঁ। তাৰপিছত তিতা পানীখিনি ওলায়, তাৰপৰা এইফালে পিঁয়াজ ফ্ৰাই কৰিছোঁ। পিঁয়াজখিনি মানে বেছি একেবাৰে জ্বলিবও
নহয় আৰু একেবাৰে মানে কেঁচাও নহয়, কালাৰ মানে পিঁয়াজৰ পৰা আহিব। সেয়েহে অকণমান ভালদৰে ভাজি ল'লোঁ। তাৰপিছতে তিতাকেৰেলাখিনি দি দিলোঁ আৰু লগতে এটা ডাঙৰ চাইজৰ পিঁয়াজ দি দিছোঁ কেঁচাকৈ। এনেকৈ দি দিলে পিঁয়াজ মানে তিতাকেৰেলা ভাজিখিনি বহুত মিঠা লাগে খায়। তো এতিয়া এইখিনি গেছৰ মিডিয়ামটো ল' ফ্লেমত সিজিবলৈ ৰাখি দিলোঁ আৰু ফাইনেলি ইয়াত তিতাকেৰেলা ভাজিখিনি হৈ গ'ল আৰু কালাৰটো দেখিছেনে পিঁয়াজৰ পৰা আহি গৈছে। তো এতিয়া এইখিনিও হৈ গ'ল আৰু এতিয়া মই গেছটো অফ কৰি দিম। আৰু বেটাক খুৱাই মেলি হৈ গ'ল। তাৰপিছত মোৰ থালিখন উলিয়াই ল'লোঁ, ৰাতিৰে শুকান মাছ অকণমান আছিলে সেয়া আছিলে সেইখিনিও লৈ ল'লোঁ। তাৰপিছতে আজি বনোৱা তিতাকেৰেলা ভাজি, মাছৰ চৰচৰি আৰু লগতে দুটামান ফ্ৰাই মাছ ল'লোঁ, লগতে নেমু। নেমুটোতো আৰু ক'বই নাই, গৰমত লাগিবই। তাৰপিছতে এয়া ঔটেঙা দাইলখিনি আৰু এয়া মোৰ থালিখন ৰেডি হৈ গ'ল। আপোনালোকে বাৰু এনেকৈ গৰমত খাই কেনেকুৱা পায় জনাবচোন, খাবলৈ কিন্তু খুব ভাল লাগে নহয়নে বাৰু। আৰু সেয়া মই এতিয়া খাই লওঁ। আৰু তাৰপিছত এয়া ৰাতিলৈ আহিলোঁ অকণমান মেডিকেলত আৰু আমাৰ দাদা ভৰ্তি আছে, আগৰ ভিডিঅ' চাইছোঁ যদি গম পায়ে। তো ভাইটিক মানে প্ৰথমতে SSB মানে বেলেগ এটা বিল্ডিঙত আছিলে, তাৰপিছত এতিয়া চাৰ্জিকেলত ৰাখিছে। তো সেয়ে বহুদিন অহা নাছিলোঁ, ভাবিলোঁ আজি সময় পাইছোঁ অকণমান চাই যাওঁ। আৰু লগতে আপোনালোককো AMCৰ অকণমান চাৰ্জিকেলৰ এইফালে অকণমান দেখুৱাই দিছোঁ। আৰু এয়া ৰাতি ভাল লাগিছে দেখিবলৈ, আৰু বেছিকৈ দেখুৱাব নোৱাৰিম। আজিৰ ভিডিঅ'টোৰ পৰা ইমানতে বিদায় লওঁ। ভিডিঅ'টো চাই কেনে পালে নাজানো, কমেণ্টত জনাবচোন। ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব।